তাকেইতো হেৰি দেৱজা মান্তনীয়া গাঁৱৰ সমীৰণ গগৈ ওৰফে এইটো বসন্ত গগৈ ঘৰত বিভিন্ন ধৰণৰ মাটিৰ তলত খৰি তলত এই চেণ্টেক্সবিলাক মানে অবৈধ চোলাঙত বনাবৰ কাৰণে গেলা গেলা থৈ দিয়ে উদ্ধাৰ কৰা হৈছে। আমি এতিয়ালৈকে 4,000 লিটাৰমান আমি ডেস্কত কৈছোঁ আৰু বৰ্তমান আমি চেষ্টা অব্যাহত ৰাখি আছোঁ। ক'ত ক'ত ওলাইছে এতিয়া গোটেইখিনি ঘৰৰ ৰুমত কিছুমান বাহিৰত আৰু কিছুমান তেওঁলোকৰ বাউণ্ডেৰী আশে পাশে পুতি থোৱা অৱস্থাত আমি উদ্ধাৰ পাইছোঁ। এইবিলাক চোলা খাই বিভিন্ন সময়ত দুৰ্ঘটনাও হৈ আহিছে গোটেই নিশ্চয় এইটোতো আমি প্ৰায় এনেকে অবিৰতভাৱে আমি চলাই আহিছোঁ অপাৰেশ্যন এই চোলাই অবৈধ চোলাঙৰ কাৰণে আৰু আমাক এই ক্ষেত্ৰত আমাৰ মাননীয় আমাৰ অ'চি ছাৰে যথেষ্টখিনি সহায় কৰি আছে আৰু প্ৰায় আমি এইবিলাক হেৰি কৰি আছোঁ। জনসাধাৰণ সজাগতাৰ কাৰণে আমি বাৰে বাৰে কৈছোঁ যে এইটোতো বন্ধ কৰিব লাগে আৰু তেওঁলোকে যিমান পাৰে সোনকালে মানে নৱপ্ৰজন্মক মানে উদ্ধাৰ কৰিব লাগে এই চোলা অবৈধ চোলাঙৰ।